মুখ কইলানে কাক। তিন দিন লাইক দেন, থ্যাংক ইউ, বিনাবা থ্যাংক ইউ। বহুত বিজি আছে নেকি? বহুত বিজি, ইমান বিজি নহয়, কাম কৰিবলগীয়া আছিলে, সেইকেইটা কৰি আছো মাজে মাজে। আৰু কোৱা বিনাবা, আৰু কোৱা, কমেন্ট করা, কমেন্ট করা, কোনে কোনে চাই আছা? আৰু কোৱা, কি কৰি আছা? কোনে কোনে আছা, কমেন্ট কৰা প্লিজ। বেছি টাইম নাই আৰু, কাটিব গৈছোগে আৰু 3:30 বজাত। প্রশ্ন পড়ে গা অভি क्या बोलते, गाड़ी सब भी लेने आया आज, वो खराब हो गया, फिर वापस आ रहे। यहाँ बोल रहा है कि अच्छा।